আটাইতকৈ ডাঙৰ কথাটো হ'ল কি, তেওঁলোকে ইমান চাফ চিকুণকৈ বজাই ৰাখিছে। এডাল বন তেওঁলোকে অলাগতিয়াল বন তেওঁলোকে ডাঙৰ হ'বলৈ দিয়া নাই। এড কৰিছোঁ জিকা, লাও, কোমোৰা, তিতা কেৰেলা, এইটো ৱেষ্ট বেংগলৰ হয়, গিৰি হয়, গিৰি এইবিলাক কামি কৰিবলৈ গৈ বহুত খৰচ হয়। 2000 টকাকে দিয়ে, সেইটো এইটো মই নাপাওঁ। কিষাণ সন্মান, কিষাণ সন্মান দিয়ে এইবিলাক আৰু মই বিচাৰিও নাযাওঁ। এটা ভাল লাগে মোৰ পৰা আৰু 2-4 জন বেপাৰীয়ে হওক, কাম কৰা মানুহে হওক, আমি খেতি কৰাৰ কাৰণে তেওঁলোকৰ ঘৰো চলিছে। ক্ষেত্ৰখনত তেওঁলোকে আহিলে এটা স্বচ্ছল জীৱন কটাব নোৱাৰিম বুলি ভাবে। আপোনাৰ সেইটো ভুল ধাৰণা। আপোনাৰ কেতিয়াবা এনেকুৱা অনুভৱ হয়নি, মই কৃষি পথাৰলৈ আহি পিনে এনেই আহিলোঁ, মই যদি কিবা চাকৰি এটা বা বেলেগ কাম এটালৈ যোৱা হ'লে বেছি ভাল হৈছিল, তেনেকুৱা ভাৱ হয় নেকি? নাই। নমস্কাৰ দৰ্শকসকল, মই পংকজ ঠনকৰ, আপোনালোকে চাই আছে কৃষি জাগৰণ অসম। দৰ্শকসকল, আজি মই উপস্থিত আছোঁহি বিশ্বনাথ জিলাৰ পানীভঁৰাল গাঁৱত। ইয়াতে কেইজনমান কৃষকে বিভিন্ন ধৰণৰ খেতি কৰিছে আৰু তাৰ মাজতে আমি দেখিবলৈ পাইছোঁ এটা জিকা খেতি। এই জিকা খেতি কেনেকৈ কৰা হয়, জিকা ইয়াত কোনটো ভেৰাইটি জিকা খেতি কৰিছে, তেওঁলোকে জিকা খেতিৰ কাৰণে কেনেকুৱা ধৰণৰ মাটি উপযোগী আদি কথাবোৰ আমি আপোনালোকক আজি জনাবলৈ চেষ্টা কৰিম। তাৰ পূৰ্বে আমি প্ৰথমে আপোনালোকক দেখুৱাই লৈছোঁ ইয়াত কেনেকৈ জিকা লাগিছে, চাওক আপোনালোকে। খুব আজি অলপ আগত তেওঁলোকে জিকা ছিঙি গৈছে আৰু আপোনালোকে দেখিবলৈ পাইছে ইয়াত তেওঁলোকে জিকা ছিঙিলে আৰু ইফালে কেইবাটাও বস্তাত তেওঁলোকে জিকা ছিঙি থৈ দিছে। প্ৰায় 1 কুইণ্টলমান জিকা ইতিমধ্যে তেওঁ ছিঙিছে। গতিকে আমি ইয়াত বৰ বেছি এটা মানে বৰ বেছি ঘনকৈ লাগি থকা দেখিবলৈ পোৱা নাই। এইফালে মই অকল সেইখিনিতে নহয়, এইখিনিয়ে নহয়, আৰু এইডোখৰ জেগাত আছে, আৰু এইফালে আপোনালোকে চাব পাৰে তাতো অলপ জিকা ছিঙি ছিঙি ৰাখি দিছে। ছিঙি তাৰ ইমানখিনি জিকা ছিঙাৰ পাছতো বৰ্তমান তেওঁলোকৰ গছত এতিয়াও বহুতো জিকা লাগি আছে আৰু এইখিনি হয়তো আজি নাই ছিঙা, কিন্তু আৰু 2-1 দিনৰ পাছতে এইবিলাক জিকাও তেওঁলোকে ছিঙিবলৈ সক্ষম হ'ব। এই আপোনালোকে দেখিছে এই এবিঘামান ঠাইতে বৰ্তমানলৈকে আৰু এইখিনি আছেই। তাৰ উপৰি এইখিনি দেখিছে আপোনালোকে, ইয়াতো দেখিছে আপোনালোকে এইফালে এটা মোনা, এইফালে এনেকুৱাকৈ তেওঁলোকে পেলাই ৰাখিছে আৰু এইফালে আপোনালোকে দেখিবলৈ পায় এইখিনি আৰু জিকা নহয়, সেইখিনি লাও, জাতিলাও। আটাইতকৈ ডাঙৰ কথাটো হ'ল কি, তেওঁলোকে ইমান চাফ চিকুণকৈ বজাই ৰাখিছে। এডাল বন তেওঁলোকে অলাগতিয়াল বন তেওঁলোকে ডাঙৰ হ'বলৈ দিয়া নাই। এই কথাটো এটা খুব গুৰুত্বপূৰ্ণ কথা। আমাৰ যিসকল কৃষকে খেতি কৰে তেওঁলোকৰ অধিকাংশ কৃষকৰে কৃষিপথাৰখন অলাগতিয়াল বন পাতেৰে ভৰি থাকে, কিন্তু সেই তাৰপৰা এখন আমি ব্যতিক্ৰম এখন কৃষি ফাৰ্ম আমি ইয়াত দেখিবলৈ খুব চাফ চিকুণতা বজাই ৰাখিছে আৰু তাৰ কাৰণে হয়তো এনেকুৱা এটা ফল পাবলৈ তেওঁলোকে সক্ষম হৈছে। দাদা নমস্কাৰ। নমস্কাৰ। আপোনাৰ নামটো? মোৰ নাম শ্যাম চেত্ৰী। শ্যাম চেত্ৰী, এইবাৰ আপুনি কি কি খেতি কৰিছে ইয়াত? ইয়াত কৰিছোঁ জিকা, লাও, কোমোৰা, তিতা কেৰেলা আৰু তিহু। কিমান বিঘামান মাটি তেনেকৈ খেতি কৰিছে? মই কৰিছোঁ জিকা কিমান বিঘা মাটিত আছে? জিকা 1 বিঘা আছে, হয়, আৰু প্ৰায় মিলাই 3 বিঘা মাটিত চব মিলাই মিলি কৰিছে ন। আমি এতিয়া সেই বাকীখিনি কথা নাপালে আমি জিকা খেতিৰ কথা আমি পাতিবলৈ চেষ্টা কৰিম। জিকা আপুনি কি ভেৰাইটি জিকা লগাইছে? এইটো ৱেষ্ট বেংগলৰ হয়, গিৰি হয়, গিৰি। এইটো কি বুলি কয়, কেতিয়া লগাইছে দাদা এই জিকাখিনি? আপুনি আগত লগাইছে? তাৰপিছত প্ৰায় 2 মাহ লাগিছে ধৰিবলৈ, মানে 2 মাহৰ পাছত ফল লাগি ধৰিছে। কেনেকুৱা ধৰণৰ মাটি উপযোগী এই জিকাটোৰ কাৰণে? জিকাৰ কাৰণে অলপ ওখ মাটি লাগে, পানী জমা নোহোৱা। মাটিটো প্ৰস্তুতি কেনেকৈ চলাব লাগে, মানে পুলি ৰুবৰ কাৰণে কেইচামান মাটি প্ৰথমে হাল বাই ল'ব লাগে? প্ৰথমতে 4-5 মান হাল বাব লাগে। পুলিবিলাকৰ দূৰত্ব কেনেকুৱা ধৰণৰ দিব লাগে? এটা পুলিৰ পৰা এটা পুলি, আমাৰ আছে ইয়াতে 9 ফুট আছে, 9 ফুটকৈ দিছে ন। আৰু হেণ্ডেলখন আমি দেখিছোঁ প্লাষ্টিক ব্যৱহাৰ কৰিছে। এইবিলাক কামি কৰিবলৈ গৈ বহুত খৰচ হয়, পাবলৈ টান হয়, ইয়াতে খৰচো কম আৰু হেৰি হাজিৰাও কম লাগে। এবিঘা মাটিত জিকা খেতি কৰোঁতে খৰচ কেনেকুৱা ধৰণৰ হৈছিলে? এবিঘা মানে মই 3 বিঘা মাটিত পূৰা খৰচ উলিয়াওঁতে টোটেল খৰচ কৰিছোঁ প্ৰায় 65-70 হাজাৰ চবেই মিলাই, চব মিলাই গোবৰ 65 হাজাৰ টকা খৰচ হৈছিলে। এতিয়া আপোনাৰ এই যে 3 বিঘা মাটিত আৰু আপুনি কোমোৰাও ছিঙিছে দেখিছোঁ, অনুভৱ জাতিলাও ছিঙিছে, কিমানমান টকা মানে আপোনাৰ হাতলৈ আহিছে, যি খৰচ কৰিছিলে সিমানখিনি আহিলে? মই যোৱা 1 তাৰিখৰ পৰাই তোলা হৈছে 2-4 টকা 2-4 টকা এনেকৈ উঠাই প্ৰায় খৰচখিনি উঠি গ'ল। দাদা আমাৰ বহু কৃষকে মানে এনেকৈ জিকা খেতি কৰে, কিন্তু আপোনাৰ ইয়াত যথেষ্ট ফল লগা দেখিছোঁ, ফলন হৈছে, কিন্তু বহু কৃষকৰ ফলন নহয় বুলি আমাক মানে আমি যেতিয়া নিউজ কৰোঁ তেতিয়া অভিযোগ দিয়ে। আপুনি ইমান ফল লগা মানে অঞ্চলত কেনেকুৱা ধৰণৰ কাৰণ আছে বুলি ভাবে আপোনাক? ইয়াত বতৰলৈও হেৰি হয় কিছুমান, আৰু আমাৰ এই জেগাখন অলপ ওখ ঠাই, সেইখিনি বৰষুণ বেছি সহ্য কৰিব পাৰে, যিমান বৰষুণ হয় মাটিটো ভিজি যায়, তাৰপিছত ওপৰত যেতিয়া হেণ্ডালিটো হেৰি হয় চাহ পৰি যায় তেতিয়া মাটিত নুশুকায়, ৰ'দৰ পৰা বাচি যায় ন, ৰ'দৰ পৰা বাচি যায়। আৰু খুব চাফ চিকুণকৈ ৰাখিছে ন জেগাটো? চাফ চিকুণকৈ। আৰু যদি কিবা বেমাৰ আজাৰ হয় আপুনি কেনেকৈ হেৰি লয় মানে তাক নিয়ন্ত্ৰণ কৰে?
ইয়া বেমার লাগিলে অল্প চাই মেলি তারপর ঔষধ লই আহি অনুভব এটা আছে এই বেমার হলে এই ঔষধ দিয়ে আপনি মানে বহু দিন হল খেতি করা ন গতিকে অভিজ্ঞতাটা হয়ে গেছে 2000 সনের পরাই করে আসছি এইবিলাক খেতি বাতিলা করতে রাইজৰ যে কি কি পাক আছে তেওঁলোকৰ সহায় সহযোগিতা পৰামৰ্শ কেতিয়াও পাইছে আপোনালোকে পৰামৰ্শ পাইছোঁ সহায় সহযোগ কিন্তু পোৱা অঁ ন তাৰপিছতে আমি কেতিয়াবা অভিযোগ শুনিলেও শুনিবলৈ পাওঁ এইটো কিমান সঁচা কথা নাজানো আমাৰ মানে বহুত প্ৰকৃত কৃষকসকলে যি পাব লাগে তেওঁলোকে নাপায় কিন্তু কিছুমান কৃষক নহয় কিন্তু তেওঁলোকে পায় সেই কথাটো আপুনি সেইটো হয় মই যেহেতু 2000 টকাকে দিয়ে সেইটো এইটো মই নাপাওঁ কিষাণ সন্মান কিষাণ সন্মান দিয়ে এইবিলাক আৰু আপুনি নিদিয়ে আৰু মই বিচাৰিও নাযাওঁ হয় আপনি খেতি আপনি যে কৃষি কৰ্মৰ লগত আপনি 2000 চনৰ পৰা জড়িত হৈ আছে খেতি বাতি কৰি আপোনাৰ ঘৰৰ ল'ৰা ছোৱালীবিলাকে পঢ়াওঁতে পঢ়া শুনাৰ এই মোৰ জীৱিকা এইটো বুলি ক'লে হ'ল হয় মানে এই খেতি বাতিৰ লগত জড়িত হৈ আপোনাৰ ঘৰখন মানে চলাই নিছে অঁ এটা ভাল লাগে মোৰ পৰা আৰু দুই চাৰিজন বেপাৰীয়ে হওক হয় কাম কৰা মানুহে হওক আমি খেতি কৰাৰ কাৰণে তেওঁলোকৰ ঘৰ চলিছে হয় বেপাৰী এটা ইয়াত বস্তু বেপাৰী এটা আমাৰ পৰা বস্তু লৈ যায় তেওঁতোৰ ঘৰ চলিল হাজিৰা কৰা মানুহ দুটা তেওঁতোৰ ঘৰ চলিল হয় অকলে তো আমি এইটো সব কৰিব নোৱাৰো ইয়াত মানুহ লগাব লাগে তেওঁলোকৰো ঘৰ চলিল সেইটোৱে আনন্দ হয় দাদা খুব ভাল লাগিছে এইটো কথা আপোনাৰ পৰা জানি দাদা মই আৰু এটা শেষত আপোনাৰ পৰা কথা হ'লোঁ আমাৰ বহুতো যুৱক যুৱতী আছে তেওঁলোকে খেতিৰ প্ৰতি ইমান আকৰ্ষিত নহয় এতিয়া দুই এজন কৃষি ক্ষেত্ৰলৈ আহিছে যেনেকৈ আপোনাৰ দাদা ৰাজু দাৰ কথা ক'লোঁ বা লীলা দাৰ কথা ক'লোঁ তেওঁলোকে আহিছে কিন্তু বহু এতিয়াও অহা নাই কৃষি ক্ষেত্ৰখনত মানে আহিবলৈ তেওঁলোকে লাজ কৰে সংকোচ কৰে বা কৃষি ক্ষেত্ৰখনত তেওঁলোকে আহিলে এটা স্বচ্ছল জীৱন কটাব নোৱাৰিম বুলি ভাবে আপোনাৰ সেইটো ভুল ধাৰণা হয় সেইটো এটা ধৰক বেংগালুৰু গৈ এমাহ দিনে ৰাতি খাটি কিমান উপাৰ্জন কৰে হয় 10ৰ পৰা 12 14 15000 কিন্তু আমাৰ ইয়াতে বহি কাৰোবাৰ নিজৰ নাথাকিলে কাৰোবাৰ মাটি লিজত লৈ হ'লোঁ অজস্ৰ মাটি আছে হয় মানুহে লৈ এইটো যদি ল'ৰাকেইটাই কৰে তেতিয়াহ'লে তেওঁলোকে ঘৰত বহি উপাৰ্জন কৰে আপোনাৰ কেতিয়াবা এনেকুৱা অনুভৱ হয় নেকি কৃষি পথাৰলৈ আহি পিনে এনেই আহিলোঁ মই যদি কিবা চাকৰি এটা বা বেলেগ কাম এটালৈ যোৱা হ'লে বেছি ভাল হৈছিল তেনেকুৱা ভাৱ হয় নেকি নাই এইটো স্বাধীন আমি কৰিলে কৰিলোঁ হয় মোৰ পিছত আৰু দুই চাৰিজন কৰি মোৰ কাৰণে চলিব পাৰে মই সেইটো আনন্দ পাওঁ হয় ধন্যবাদ দাদা খুব ভাল লাগিল নমস্কাৰ